নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ Assamese স্কুল নামৰ এই চেনেলটিলৈ। আজি আমি পঢ়িম দ্য পৰ্ট্ৰেইট অফ এ লেডি নামৰ চেপ্টাৰটো, তোমালোকৰ ক্লাছ 11ৰ ফাৰ্ষ্ট চেপ্টাৰটো। আৰু এই কাহিনীটো লিখিছে খুশৱন্ত সিং নামৰ এজন ইণ্ডিয়ান ৰাইটাৰে। আৰু তেখেতে তেওঁৰ গ্ৰেণ্ড মাদাৰৰ বিষয়ে, আইতাকৰ বিষয়ে এই কাহিনীটোত লিখিছে। চ' লেটছ গেট ষ্টাৰ্টেড। My grandmother, like everybody's grandmother, was an old woman. আৰু কৈছে যে মোৰ আইতা বেলেগ সকলোৰে আইতাবিলাকৰ দৰেই এজনী বুঢ়ী তিৰোতা আছিল। She had been old and wrinkled for the 20 years that I had known her. আৰু তেওঁ প্ৰায় 20 বছৰমান আগৰ পৰাই তেওঁৰ মুখখন মানে বুঢ়া হৈছে আৰু ৰিংকল মানে বয়স হ'লে যেনেকৈ বয়সৰ ৰেখা পৰে, মুখত তেনেকুৱা বয়সৰ ৰেখা পৰা প্ৰায় 20 বছৰমান আগৰ পৰা মই যেতিয়া জন্মৰ পৰা দেখিছোঁ তেওঁক তেনেকুৱাকেই দেখিছোঁ। People said that she had once been young and pretty. আৰু মানুহে কয় যে তেওঁ আগতে বহুত মানে য়ং আছিল আৰু ধুনীয়া আছিল। And had even had a husband. আৰু তেওঁৰ গিৰিয়েক এজনো আছিল। But that was hard to believe. কিন্তু সেইটো মানে তেওঁক দেখিলে সেইটো বিশ্বাস কৰিবলৈ বৰ কঠিন আছিল। My grandfather's portrait hung above the mantelpiece in the drawing room. আৰু মোৰ ককা দেউতাৰ ফটোখন ৱালত মানে লগোৱা আছে, ড্ৰয়িং ৰুমৰ ৱালত লগোৱা আছে। He wore a big turban and loose fitting clothes. আৰু তেওঁ এটা বহুত ডাঙৰ টাৰ্বান লগাইছিল। এই পাঞ্জাবী মানুহবিলাকে যিটো পিন্ধে মূৰত, সেইটোক টাৰ্বান বুলি কয়। কাপোৰখন মেৰিয়াই পিন্ধে নহয়, চ' সেইটোক টাৰ্বান বুলি কয়। আৰু ককা দেউতাৰ ফটোখনত ককা দেউতাই কি কৰিছে, সেই টাৰ্বান পিন্ধি আছে বহুত ডাঙৰকৈ আৰু লুজ ফিটিং কাপোৰ পিন্ধি আছে। His long white beard covered the best part of his chest and he looked at least 100 years old. আৰু তেওঁৰ দীঘলীয়া দাড়িখিনিয়ে বুকুখন একেবাৰে ঢাকি ৰাখিছে, ইমান দীঘল দাড়ি আছিল, বুকুখন একেবাৰে ঢাকি ৰাখিছে। আৰু তেওঁক একেবাৰে বগা দাড়িখিনিৰ সৈতে 100 years old মানুহ যেন লাগিছে, মানে বৰ বয়সীয়াল মানুহ যেন লাগিছে। He did not look the sort of person who would have a wife or children. আৰু তেওঁক দেখিলে, তেওঁৰ ফটোখন দেখিলে এনেকুৱা নালাগিছিল যে তেওঁৰ মানে কোনোবা ঘনীয়েক বা ল'ৰা ছোৱালী থাকিব পাৰে। He looked as if he could only have lots and lots of grandchildren. আৰু তেওঁক দেখিলে লাগিছিল যে তেওঁৰ মাত্ৰ বহুতটা নাতিনীয়েকহে আছে, ল'ৰা ছোৱালী থকা যেন নাপায়। As for my grandmother being young and pretty, the thought was almost revolting. আৰু তেনেকৈয়ে মোৰ আইতাকো মই যেনেকৈ দেখিছোঁ সৰুৰ পৰা, সেইকাৰণে তেওঁ কেতিয়াবা য়ং আছিল বা ধুনীয়া আছিল, সেইটো মই মানে ইমেজিনে কৰিব পৰা নাই বা নোৱাৰোঁ। She often told us of the games she used to play as a child. আৰু আইতাই আমাক বিভিন্ন খেলৰ কথা কোৱা আছিল, সৰু থাকোঁতে যিবোৰ খেল তেওঁৰ আইতাকে খেলিছিল। That seemed quite absurd and undignified on her part, and we treated it like the fables of the prophets she used to tell us. আৰু আইতাই এইবিলাক কথা ক'লে একেবাৰে বিশ্বাসে নহৈছিল, মানে আইতাও যে কেতিয়াবা খেলিব পাৰে। আৰু তেওঁ যিবিলাক কথা কৈছিল সেইবিলাক আমি সাধু কথা যেন বুলি ভাবিছিলোঁ। She had always been short and fat and slightly bent. আৰু তেওঁ সদায় কেনেকুৱা আছিল, চাপৰ আছিল, অকণমান শকত আছিল আৰু স্লাইটলি বেণ্ট আছিল, অকণমান বেকা হৈ পেলাই, কোজা হৈ পেলাই খোজ কাঢ়িছিল। Her face was a criss-cross of wrinkles running from everywhere to everywhere. আৰু তেওঁৰ মুখত ইমান বলৰেখা আহি গৈছে, বয়সৰ যিটো ৰেখাবিলাক আহি যায়, সেই ইমান ৰেখাবিলাক আছে ক্ৰিছ ক্ৰছ পেটাৰ্ণত, পুৰণৰ নিচিনা আগেৰেও পিছেৰেও মানে বহুত তেনেকুৱা বলৰেখা আছে বুলি কৈছে। No, we were certain she had always been as we had
known her. আৰু আমাৰ এনেকুৱা লাগে যে আমি যেতিয়াৰ পৰা দেখিছোঁ তেওঁ তেনেকুৱাই আছে আৰু তেওঁ আগৰ পৰা চাগে এনেকুৱাই আছিল. Old, so terribly old that she could not have grown older. আৰু তেওঁ ইমানেই বয়স হৈ আহিছিল, বুঢ়া হৈ আহিছিল যে আৰু তাতকৈ বেছি আৰু বুঢ়া হ'ব নোৱাৰে. And had stayed at the same age for 20 years. আৰু যোৱা 20 বছৰৰ পৰা তেখেতে সেই এটা বয়সতে ৰৈ গৈছে, তাতকৈ আৰু তেওঁক বুঢ়া দেখিব নোৱাৰি. She could never have been pretty, but she was always beautiful. হয়তো তেওঁ কেতিয়াও প্ৰিটি নাছিল, কিন্তু বিউটিফুল আছিল তেওঁ, তেনেকৈ ভাবিছে আৰু এই কাহিনী লিখকে. She hobbles about the house in spotless white with one hand resting on her waist to balance her stoop and the other telling the beads of her rosary. আৰু আইতাকে সদায় বগা শাৰী পিন্ধি পেলাই ইফালে সিফালে ঘূৰি ফুৰিছিল বগা কাপোৰ পিন্ধি, আৰু এখন হাত কঁকালত থৈ দিছিল আৰু আনখন হাতেৰে ৰজাৰী মানে এই ৰুদ্ৰাক্ষৰ মালা থাকে যে, কিছুমানে এই মন্ত্ৰ মাতি থাকে নহয় ৰুদ্ৰাক্ষৰ মালালৈ, এই ৰজাৰীডালৰ মানে বিটছবিলাক কিবা গণি থাকিছিল আৰু বাকী এখন হাত কঁকালত থৈ পেলাই তেনেকৈ ঘূৰি ফুৰিছিল ইফালে সিফালে ঘৰটোতে. Her silver locks were scattered untidily over her pale puckered face and her lips constantly moved in inaudible prayer. আৰু তেওঁৰ যিখিনি চিলভাৰ চুলি আছিল সেই চিলভাৰ কালাৰ হৈ গৈছে বয়স হোৱাৰ কাৰণে, চিলভাৰ চুলিখিনি ভালকৈ মানে আনটাইডিলি বান্ধি থোৱা আছিল, মানে ভালকৈ ইমান ডিচিপ্লিনকৈ বান্ধি থোৱা নাছিল, আৰু তেওঁৰ মুখখন সদায় মানে এটা মুভমেণ্ট কৰি থাকিছিল, কোনেও শুনা নোপোৱাকৈ মুখৰ ভিতৰতে কিবা কিবি নিয়ম মানে মন্ত্ৰ মাতি থাকিছিল ৰজাৰীডাল লৈ পেলাই. Yes, she was beautiful. তেওঁ ধুনীয়াই আছিল. She was like the winter landscape in the mountains. আৰু তেওঁক দেখাত শীতকালৰ জাৰকালিৰ পাহাৰৰ এখন দৃশ্য যেন দেখা গৈছিল. জাৰকালি পাহাৰত কি হয়, বৰফে আগুৰি ধৰে, বগা ধৰণৰ তেনেকুৱা এখন দৃশ্য দেখিবলৈ, প্ৰাকৃতিক দৃশ্য দেখিব পোৱা যায়. তো লিখকে তেওঁৰ এই মানে এপিয়াৰেঞ্চটোক তেনেকুৱা জাৰকালিৰ এখন মাউণ্টেনৰ লগত তুলনা কৰিছে. যেনেকৈ তেওঁৰ চিলভাৰ হেয়াৰ আছে, তেনেকৈ পাহাৰৰ ওপৰতো কি থাকে, চিলভাৰ বা হোৱাইট কালাৰৰ বৰফবিলাক দেখিব পোৱা যায়. An expanse of pure white serenity, breathing peace and contentment. আৰু তেওঁক দেখি পেলাই এনেকুৱা লাগিছিল যে তেওঁ মানে একদম শান্তিৰ প্ৰতীক তেনেকুৱা লাগিছিল, একদম বগা কালাৰত আৰু পিয়ৰ একদম পবিত্ৰ তেনেকুৱা চেৰেনিটিৰ মানে কি বুলি কওঁ, শান্তিৰ এটা প্ৰতীক বুলিয়ে কৈছে আৰু তেনেকুৱা তেওঁক দেখি পেলাই লাগিছিল. তাৰপিছত My grandmother and I were good friends. মই আৰু মোৰ আইতা আগতে কিন্তু বহুত ভাল ফ্ৰেণ্ডছ আছিলোঁ. My parents left me with her when they went to live in the city. আৰু মোৰ মা দেউতাই যেতিয়া চহৰত থাকিবলৈ গৈছিল তেওঁলোকে মোক আইতাৰ লগতে এৰি গৈছিল. And we were constantly together. আৰু আমি একেলগে সদায় থাকিছিলোঁ আইতা আৰু মই. She used to wake me up in the morning and get me ready for school. আৰু আইতাই সদায় মোক কি কৰিছিল, ৰাতিপুৱা উঠাই দিছিল আৰু স্কুললৈ ৰেডি কৰি দিছিল. She said her morning prayer in a monotonous sing song while she bathed and dressed me in the hope that I would listen and get to know it by heart. আৰু আইতাই এইবিলাক কাম কৰি থাকোঁতে সেইবিলাক মন্ত্ৰবিলাক বা প্ৰাৰ্থনাবিলাক গাই থাকিছিল, যাতে এনেকুৱা ভাবিছিল যে সেই যদি মন্ত্ৰখিনি শুনি থাকে সি তাৰ মনত ৰৈ যাব, সেইটো কৰিবলৈ মানে আইতাকে তাক বিভিন্ন প্ৰাৰ্থনা গাই গাই শুনাই থাকিছিল. I listened because I loved her voice but never bothered to learn it. মই শুনিছিলোঁ প্ৰাৰ্থনাবিলাক কাৰণ মই আইতাৰ ভইচটো ভাল পাইছিলোঁ, মাতটো ভাল পাইছিলোঁ, কিন্তু মই কেতিয়াও সেইটো শিকিব যত্ন কৰা নাছিলোঁ বা মুখস্থ কৰিবলৈ যত্ন কৰা নাছিলোঁ. Then she would fetch my wooden slate which she had already washed and plastered with yellow chalk, a tiny earthen ink pot and red pen, tie them all in a bundle and hand
it to me. আৰু কি কৰে স্কুললৈ যাবলৈ স্লেট এখন, তাৰপিছত চক পেঞ্চিল, তাৰপিছত ইংক পেন এটা, ৰঙা পেন এটা, সেইবিলাক চব বান্ধি পেলাই এটা বাণ্ডেল কৰি পেলাই তেওঁ মোৰ হাতত দি দিছিল স্কুল যাবলৈ. আফটাৰ এ ব্ৰেকফাষ্ট অফ থিক ষ্টেল chapati with a little butter and sugar spread on it, we went to school. আৰু তাৰপিছত আমি মানে ৰেডি কৰিলে স্লেটেড, ৰেডি কৰি পেলাই ব্ৰেকফাষ্ট কৰে এখন চপাতি, ৰুটি, কিহৰ লগত, বাটাৰ আৰু চেনিৰ লগত মিহলাই মানে খাই, ৰুটিখন খাই পেলাই সিহঁতে স্কুলত যায়. সিহঁতে মানে কি থ'ব যায় আৰু আইতাকে. She carried several stale chapatis with her for the village dogs. আৰু স্কুললৈ তাক লৈ যাওঁতে মানে আইতাকে কি কৰে, কেইখনমান ৰুটি বান্ধি লৈ আহে ৰাস্তাত লগ পোৱা কুকুৰকেইটাক খুৱাবলৈ. My grandmother always went to school with me because the school was attached to the temple. আৰু আইতাই মোৰ লগত সদায় স্কুললৈ গৈছিল কাৰণ স্কুলখন এটা মন্দিৰৰ লগতে লগ লাগি আছিল. The priest taught us the alphabet and the morning prayer. আৰু তাৰ যিজন প্ৰিষ্ট আছে, সেই মন্দিৰটোৰ যিজন পূজাৰী আছে, সেই পূজাৰীজনে আমাক এলফাবেটবিলাক শিকাইছিল আৰু মৰ্ণিং প্ৰেয়াৰ, ৰাতিপুৱাৰ বিভিন্ন ধৰণৰ প্ৰাৰ্থনা শিকাইছিল. While the children sat in rows on either side of the veranda singing the alphabet or the prayer in a chorus, my grandmother sat inside reading the scriptures. আৰু যেতিয়া ল'ৰা ছোৱালীবিলাকে লাইন পাতি বাৰাণ্ডাৰ দুয়োফালে বহি পেলাই, মন্দিৰৰ বাৰাণ্ডাৰ দুয়োফালে বহি পেলাই যেতিয়া এলফাবেটবিলাক মাতি থাকে বা মৰ্ণিং প্ৰেয়াৰবিলাক গাই থাকে কৰজত, তেতিয়া আইতাই কি কৰিছিল, মন্দিৰৰ ভিতৰত বহি পেলাই তাতে বিভিন্ন ধৰণৰ স্ক্ৰিপচাৰ্ছবিলাক পঢ়ি থাকিছিল, ধৰ্মীয় গ্ৰন্থবিলাক পঢ়ি থাকিছিল. When we had both finished, we would walk back together. আৰু আমাৰ দুটাৰে পঢ়া হ'লে তাৰপিছত আমি কি কৰিছিলোঁ, একেলগে খোজকাঢ়ি ঘৰলৈ উভতিছিলোঁ. This time the village dogs would meet us at the temple door. আৰু সেই সময়তে গাঁৱৰ কুকুৰবিলাকে আমাক টেম্পলৰ আগত লগ কৰিছিল. আহে আৰু সদায় খাব দিয়ে কাৰণে গম পায়, কুকুৰকেইটাও আহে মানে স্কুল শেষ হ'বৰ টাইমত. They followed us to our home growling and fighting with each other for the chapatis we threw to them. আৰু সিহঁতে ৰাস্তাত তাৰমানে সিহঁতৰ পিছে পিছে আহি থাকে আৰু গোটেইকেইটা মানে কাজিয়া লাগি থাকে. কিহৰ কাৰণে কাজিয়া লাগে, সিহঁতে যে চাপাতি খাব দিছে, ৰুটি কোনে বেছিকৈ খাব, সেইটোৰ কাৰণে কাজিয়া লাগি লাগি পিছে পিছে আহি থাকে কুকুৰকেইটা আইতাক আৰু তাৰ. When my parents were comfortably settled in the city, they sent for us. আৰু যেতিয়া মা দেউতাই ভালকৈ চহৰত ছেটেল হ'ল, তেতিয়া আমাকো তালৈ মাতি পঠিয়ালে. That was a turning point in our friendship. আৰু সেইটোৱে আমাৰ এটা টাৰ্ণিং পইণ্ট আছিল ফ্ৰেণ্ডশ্বিপটোৰ, আইতা আৰু মোৰ ফ্ৰেণ্ডশ্বিপৰ এটা টাৰ্ণিং পইণ্ট আছিল. আগতে আইতাৰ লগত মই বিৰাট বেছি ক্ল'জ আছিলোঁ, কিন্তু চহৰত যোৱাৰ পিছত মেবি সি আইতাকৰ লগত বেছি টাইম স্পেণ্ড কৰিব নোৱাৰিব, চ' তেওঁলোকৰ সেইটোক টাৰ্ণিং পইণ্ট বুলি কৈছে. তো তোমালোকৰ কুৱেশ্যন হ'ব পাৰে, হোৱাট ৱাজ দ্য টাৰ্ণিং পইণ্ট when they shifted in the new city? That was the turning point. Although we shared the same room, my grandmother no longer came to school with me. যদিও বা আইতা আৰু মই একেলগে এটা ৰুমতে থাকিছিলোঁ, কিন্তু আইতাই আৰু মোৰ লগত স্কুললৈ নাহিছিল. আগতেতো মন্দিৰলৈ গৈছিল কাৰণেহে একেলগে গৈছিল স্কুলত, কিন্তু ইয়াতে চহৰৰ স্কুলত আইতাকে আৰু তাৰ লগত নগৈছিল. I used to go to an English school in a motor bus. আৰু মই স্কুললৈ গৈছিলোঁ এখন ইংলিছ স্কুললৈ কিহত, মটৰ বাছত. There were no dogs in the streets and she took to feeding sparrows in the courtyard of our city house. আৰু তাতে কোনো কুকুৰ নাছিল, কুকুৰবিলাক দেখিবলৈ পোৱা নগৈছিল, সেইকাৰণে আইতাই তাতে বিভিন্ন ধৰণৰ মানে চৰাইবিলাকক বাৰাণ্ডাত বহি বহি মানে খুৱাইছিল, ধান চাউল এইবিলাক খোৱা আছিল. আৰু স্পেৰ'জ মানে হৈছে ঘনচিৰিকা বা ঘৰচিৰিকা. As the years rolled by, we saw less of each other. আৰু যেতিয়া সময় বাগৰিব ধৰিলে, আমি দুয়োটাকে কমকৈ দেখা হ'লোঁ, কাৰণ লিখকো ডাঙৰ হৈ আহিল আৰু তেওঁৰ স্কুলৰ বা কলেজৰ কামবিলাক বাঢ়ি গ'ল আৰু তেওঁলোকৰ দেখা দেখিটো কমি গ'ল. For some time
She continued to wake me up and get me ready for school. কিন্তু কিছুদিনলৈ তেখেতে মোক ৰাতিপুৱা উঠাই দি থাকিল আৰু স্কুললৈ যাবলৈ ৰেডি কৰিও দি থাকিল. When I came back, she would ask me what the teacher had taught me. আৰু যেতিয়া মই স্কুলৰ পৰা আহোঁ তেতিয়া সদায়ে আইতাই মোক সোধে যে আজি স্কুলত তোমাক শিক্ষকে কি শিকালে. I would tell her English words and little things of Western science and learning. আৰু মই আইতাক আহি পেলাই কওঁ যে আমাৰ ক্লাছত কি কি ইংলিছৰ ৱৰ্ড শিকালে, তাৰপিছত ছায়েন্সৰ পশ্চিমীয়া বিজ্ঞানৰ কেনেকুৱা কথাবিলাক শিকালে. তো সেইবিলাক কথা কওঁ. দ্য ল অফ গ্ৰেভিটিৰ কেনেকুৱা নিয়ম নীতিবিলাক আছে সেইবিলাকৰ কথা কওঁ. আৰ্কিমেডিছ প্ৰিন্সিপাল, মেথছৰ আৰ্কিমেডিছৰ বিভিন্ন প্ৰিন্সিপালৰ কথাবিলাক কয়. দ্য ৱৰ্ল্ড বিং ৰাউণ্ড এক্সেট্ৰা, আৰু আমাৰ পৃথিৱীখন যে গোলাকাৰ. তো সেইবিলাক বিভিন্ন ধৰণৰ কথা আইতাকক স্কুলৰ পৰা আহি লিখকে কয়. This made her unhappy, আৰু এইটোৱে কিন্তু তেওঁক বিৰাট মানে দুখী কৰিছিল বা সুখ দিব পৰা নাছিল. আইতাকে মন্দিৰত যে শিকাইছিল সেইবিলাক বেছি ভাল পাইছিল. তাতে প্ৰেয়াৰ্ছ শিকাইছিল, ভগৱানৰ কথা শিকাইছিল. কিন্তু ইয়াতে পশ্চিমীয়া বা ইংলিছ স্কুল এখনত পশ্চিমীয়া সাহিত্য, তাৰ বিজ্ঞান এইবিলাকৰ নতুন নতুন বস্তুবিলাক শিকাইছিল. আৰু আইতাক অকণমান পুৰণা দিনৰ আছিল কাৰণে বৰ বেছি ভাল নাপাইছিল সেইবিলাক. She could not help me with my lessons, আৰু তেখেতে মোক মোৰ লেচনত হেল্প কৰিব পৰা নাছিল. তেখেতৰ ইমান মানে নলেজ নাছিল ছায়েন্স মেথছ এইবিলাকৰ. চ' লিখকক হেল্প কৰিব পৰা নাছিল. She did not believe in the things they taught me at the English school and was distressed that there was no teaching about God and the scriptures. আৰু তেওঁ ইংলিছ স্কুলত শিকোৱা কথাবিলাক লেচনবিলাক ভাল নাপাইছিল আৰু তেওঁ অকণমান আনহেপী আছিল বা ডিসএপইণ্টেড হৈছিল যে সেইখন স্কুলত ভগৱান, স্ক্ৰিপচাৰ্ছ বা এইবিলাকৰ কথা একো শিকোৱা নহৈছিল. One day I announced that we were being given music lessons. তাৰপিছত এদিন মই স্কুলৰ পৰা আহি আইতাক ক'লোঁ যে আমাক আজিকালি মিউজিকৰ লেচন দিয়ে, সংগীতৰ লেচন দিয়ে. She was very disturbed, আৰু সেইটো শুনি কিন্তু আইতাৰ বিৰাট মানে বেয়া লাগিল, খং উঠিল. To her music had lewd association, আৰু আইতাই ভাবিছিল যে সংগীত কোনে শিকে, সৰু মানুহবিলাকে শিকে বা সকলোৰে কাৰণে সংগীতটো নহয় বুলি তেনেকুৱা আইতাকে ভাবা আছিল. It was the monopoly of harlots and beggars and not meant for gentle folk. আৰু আইতাকে ভাবিছিল যে যিবিলাকে ভিক্ষা কৰে বা তেনেকুৱা ৰাস্তাই ঘাটে গীত গায় তেওঁলোকেহে এইবিলাক গান শিকে বা গান গায়. জেণ্টেল মানুহবিলাকে, ভাল মানুহবিলাকে গান নিশিকে বা গান নাগায়. সেইকাৰণে আইতাকৰ খং উঠিছিল, কিয় মানে সংগীতৰ শিক্ষা দিয়ে. She said nothing, but her silence meant disapproval. আৰু আইতাকে একো কোৱা নাছিল তাক বেয়াকৈ, কিন্তু মনে মনে থাকিছিল, একো মানে ৰিয়েকশ্যন নিদিছিল. আৰু ৰিয়েকশ্যন নিদিয়াটোৱে কি সূচাইছিল যে আইতাকে সেইটো ভাল পোৱা নাছিল, এপ্ৰুভ কৰা নাছিল, এগ্ৰী কৰা নাছিল. She rarely talked to me after that. তাৰপিছত আইতাকে লাহেকৈ মানে কি কৰিলে, তাৰ লগত কথা কোৱাও কমাই দিলে. আইতাকৰো বয়স হৈ আহিছে, কথা কোৱাও মানে কমি গ'ল সিহঁতৰ মাজৰ কনভাৰ্চেশ্যনবিলাক. When I went up to university, I was given a room of my own. আৰু যেতিয়া মই ইউনিভাৰ্চিটি পালোঁ, ইউনিভাৰ্চিটি পাওঁতে মোক মানে এটা এক্সট্ৰাকৈ ৰুম দিলে. আগতে আইতাকৰ লগত থাকিছিল, ডাঙৰ হোৱাৰ কাৰণে তাক এটা এক্সট্ৰা ৰুম দিলে. দ্য কমন লিংক অফ ফ্ৰেণ্ডশ্বিপ ৱাজ স্নেপ্ড, আৰু তেতিয়াৰ পিছৰে পৰা যিটো আমাৰ কমন এটা লিংক আছিল ফ্ৰেণ্ডশ্বিপৰ, এটা ৰুমে শ্বেয়াৰ কৰিছিল, ৰুমমেটৰ নিচিনা আছিল. চ' সেই লিংকটো নোহোৱা হৈ গ'ল যেতিয়া ইউনিভাৰ্চিটিত গৈ পেলাই এটা নিজৰ ৰুম পালে লিখকে, তেতিয়া তেওঁলোকৰ মাজৰ কমিউনিকেশ্যন আৰু বেছিকৈ নোহোৱাই হৈ গ'ল. My grandmother accepted her seclusion with resignation. আৰু আইতাকেও সেইটো মানে কি কৰিলে, আঁকোৱালি ল'লে বা একচেপ্ট কৰি ল'লে যে মোৰো বয়স হৈ আহিছে বা মোৰ নাতি এতিয়া ডাঙৰ হৈছে, মই এতিয়া অকলেই থাকিব লাগিব বা নিজৰ সেই লোনলিনেছটো, অকলশৰীয়া যিটো ভাৱটো সেইটোৱে মোৰ নিজা বুলি কি আঁকোৱালি ল'লে.